আতয় অনন্তৰে কথা শুনিও সাক্ষাৎ দ্বাৰকাতয়নে কমি লীলয় উৎপাত আনা বাৱে উভৰিও ভৰি পৰৈ তৰু ঘৰে ঘৰে আতাসপা ৰন্তে ফুৰৈ ফেৰু উৰৈ খোলা বয়াতি বতাস প্ৰচণ্ড সঘনে নিৰ্ঘাত পৰৈ লৰৈ ভূমিখণ্ড সদায় বৰিষে ধাৰে হালধি ৰুধিৰ নকান্দন্তে লোকৰ ক্ষুৰ পৰৈ নীৰ সোণ গুই সংগিনী গৃহত ফুৰৈ পহি একে আকাশতে কতো জলৈ দুই সখী উপজয় পশুত পক্ষী বানৰত নৰ অকালত বাৰ হৈ নদী নদ সৰোবৰ দ্বাৰকাৰ ওপৰত উৰৈ ধূমকেতু মিলৈ বিমংগল পুৰী উচ্চ নৰ হেতু দেখিয়া সমস্ত লোক কম্পিত হৃদয় জানিল মিলিল যদু কুলৰ প্ৰলয় বিপ্ৰ সাপে পাইলে আমি মজিলো দুখত ধান দিলে হৈ আখৈ প্ৰজাৰ মুখত বৃদ্ধ বৃদ্ধ যাদৱগ নৰ ধাতু নাই কৃষ্ণৰ পাশত আহি ভৈল একঠাই ওষ্ঠ কণ্ঠ শুকাই মুখ বিবৰ্ণ বদন কৃষ্ণক সম্বোধি সবে বুলিলা বচন ঋষি সাপে পাইলে প্ৰভু ভৈল বিসংগতি কহিউক কি কৰিবু কেশৱ সম্প্ৰতি বুলিলা সবাকো বাক্য জগত আধাৰ শুনা কুল বৃদ্ধ সব বচন আমাৰ ভৈল বিপ্ৰ সাপ ইটো কুলৰ সম্প্ৰতি আকৌ এৰাইবা কৈ আছে কাহাৰ শকতি নেদেখো আমি আউৰ উপায় হাত মিলৈ মহা উৎপাত দেখা দ্বাৰকাত
ইৰাম কালে গ্ৰাসিলে ক বিঘ্ন পাতিলে ক দেৱে আমি যদু বংশ ঐত নাথাকিবো কেৱে নকৰা বিলম্ব প্ৰভাস কয় আজি যাওঁ হেন বাবি পাক বিপ্ৰ খাপ কয়ৰাও প্ৰভাসৰ প্ৰভাৱসু নিউজ দুজাক চন্দ্ৰক দিলন্ত দক্ষে 27 কন্যাক ৰোহিণীতয়াতি প্ৰীতি বাঢ়িল চন্দৰ দেখিয়া সবেও দিলা দক্ষত গোচৰ আমাকনো সোধৈ পিতৃ তোমাৰ জামাই থাকৈ তেন্তে ৰাতি দিনে ৰোহিণীৰ ঠাই শোক ক্ষয় ৰোগ খংগে দক্ষে দিলা শাপ মিলিল চন্দ্ৰত স্ত্ৰী সমস্তৰ পাপ ভৈল ক্ষয় ৰোগী পাছে দক্ষ সাপে সখীকা সন্তে শৰীৰ নিতে যাই কহি কহি ব্ৰহ্মাত গোচৰি পাছে পাইলাই উপদেশ প্ৰভাসত স্নানি লাগু চিলকাশ ক্লেশ ভৈলা নিশাপতি পুনু পূৰ্ণ কলে বৰ নিষ্ঠুৰিল তীৰ্থৰ প্ৰসাদে ধৰ পাইল শ্লোহ কলাইৰাই ৰোগ দুখ তাপ প্ৰভাসৰ প্ৰসাদে গু চিলা দক্ষ সাপ হেন জানি আজি আমি হুয়াই কথা ন আশা প্ৰভাসত গয়া কৰো স্নান দান বিশিষ্ট বিপ্ৰক ভুঞ্জায়ু কয়ন পান গোভূমি সুবৰ্ণ ওচৰ গা পাৰে মান জানিবা দানে সে দূৰ গতি দুখ হৰে যেন মহানাৱে সাগৰ ৰত পাৰ কৰে গুণী গান্থি মনে মহি বিমৰি সঁচায়াত পৰে আৰু আমি নেদেখো উপায় ইৰাম কহিলো স্বৰূপে তোমাৰ সাত কিবা কাজ প্ৰভাসত যাইবে আৱে জানতে হুৱা বাজ কৃষ্ণৰয়া দেশ শুনি যত যদু গণ প্ৰভাস তীৰ্থক যাইবে উত্ৰাৱল মন ইৰাম জোৰৈ ঘোঁৰা সবয়ানী ৰথ জুৱলিত সুবৰ্ণৰ যত তুলৈ ৰথৰ সম্ভৃত দ্বাৰকা নগৰ জুৰি প্ৰজাৰ ঘন চাল চিহৰয় ঘোঁৰা গজ ঘণ্টাৰ আস্ফাল বজাও নিশান সবে সাজ সাজ জানতে বিৰধা কত বলকু
বাৱৈ বাটে বাটে দিন্দি মদ গৰদন্দি বাৱে ভেৰু ডাকৰত গজ বাজি সাজি বজাই যাকে যাক চিৰলে চামৰে চানি আহে ছত্ৰ দণ্ড প্ৰজাৰ বীৰৰ দল দূপ মহি খণ্ড একো যদুবীৰ সুৰপতি প্ৰায় চলৈ চমৎকাৰ কৰি মৰিবা কলায় সাগৰ কহলোল হেন উৰ্মিৰ আছ ফালে বিঞ্চি ভোজ বংশ কগ্ৰা শিলে আশিকালে নাৰী হব পদুলি জুমা জুমি বিমংগল কথা কহি কান্দে হুমা হুমি কোনোবা বিপাকে পাকৈ কিমি লৈ ললাত জোনোৱা সম্বাৰ বিধি ভাঙে ভৰা হাত অপূৰ্ণে সমুঞ্চ বাঞ্চৈ ইটো দ্বাৰকাত ঘোৰ ঋষি সাপে জোনো মিলা ঐ বিঘাত কৃষ্ণক সুমৰি সবে কান্দন্ত বিষাদে হা প্ৰভু পাৱৈ জনো তোমাকো প্ৰমাদে হে ৰাম দ্বাৰকাবাসীৰ জু তুমি জীৱ সমুদায় তুমি অবিহনে আমি মৃতক পৰায় তোমাৰ বা কিবা হৈ হা কৃষ্ণ বাপ ঠাই ঠাই নাৰীগণে কৰন্ত বিলাপ হে ৰাম কৃষ্ণ কথাইটো শুনিও সৰ্বলোক দ্বাৰকাবাসীৰো দেখা কেনে দুখ শোক কেশৱৰ বংশ কবি পাক কেনে দেখা ইটো সংসাৰৰ সামান্যৰ কোন লেখা সপোনৰ নিধি সম বন্ধু ধন জন জল বুদ যেন অথিৰ জীৱন কেতিক্ষণে পৰৈ প্ৰাণ তাৰো নাহি ঠিতি অদ্যপিনো পূজৈ যম যতনাৰ ভীতি ইহেন মনুষ্য জন্ম যাইয়ালে জালে নাহি কেছে তন চুল ধৰি আছে কালে একতিলে মাৰিবে পশুক যেন বাঘ জানিয়া বিষয় সুখে এৰাই অনুৰাগ যাৱে জীৱ আছে নতু মিলন্তে মৰণ সতৰে কৃষ্ণৰ পাৱে পখিও শৰণ কৃষ্ণ বিনে নাহিয়ান যাতনাত ত্ৰাণ স্মৰণতে হুন্ত বৈছ জগতৰ প্ৰাণ দেই এক চলু জল তুলসীৰ পাতে এতেকে বিক্ৰয় কৃপা ময় জান্ত তাতে ইৰাম হেন বন্ধু মাধৱৰ ধৰা গুণ নাম
নিৰন্তৰে নৰে ডাকি বোলা ৰাম ৰাম হৰি ৰাম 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 কৃষ্ণ।